এইটো ভেদাইলতা পাতটো মানে নাখালিয়ে দেখোন, পাঞ্জিত আমাৰ আজি ফাষ্ট, মানে এওঁ আৰু এইখিনিও খাব আৰু, বুজি পাইছানে তোমালোকে? এওঁ আমাৰ ফাষ্ট, মানে নিমন্ত্ৰণ দিয়া না হৈছে আৰু আমি মানে হেৰি কৰিছোঁ। এই টেঙাটো ৰোল দেখোন, টেঙাটো একদম আৰম্ভ, আজি আৰম্ভ, আজি আৰম্ভ। চাউমিন হাঁহি দিছি বেছি। Siapa pasti nih? Aduh kalau সহজ নহয়, বিয়াত খাম খাম কৰি আছিলোঁ। কিবা কিবা হৈছে নি? Papa.
मुझे नहीं हो पाएगा, बहुत खा लिया। टेस्टी। वाह, पसा। जोश। লাহে টান হৈ যায় আছে খাবা লাগে বঢ়িয়া নৰা হৈ গেল মাৰি আছো তেওঁ পুৰা এইটো ভেদাইলতা পাতটো মানে নাখালি আৰু হ'ম এইটো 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 তোমালোকে খাব পাৰিবিনে এইখিনি আমাৰ হৈ গ'ল ন বহুত আচ্ছা সো ফাইনালি হৈ গ'ল আজি আমাৰ খানা অভাৰ হৈ গৈছে একদম ফুল গল আলৈ লৈছোঁ একদম বেষ্ট বেষ্ট কি খালো পানী দিয়া খা খা আলৈ লোৱা এইটো বঢ়িয়া আজি ফাৰ্ষ্ট পুৰস্কাৰ পানীজিত আমাৰ আজি ফাৰ্ষ্ট মানে এওঁ আৰু এইখিনিও খাব আৰু বুজি পাইছানে তোমালোকে চব আছে আমাৰ এওঁ আমাৰ ফাৰ্ষ্ট মানে নিমন্ত্ৰণ দিয়া নাই হৈছে আৰু আমি মানে হেৰি কৰিছোঁ এই টেঙাটো ৰোল দেখোন টেঙাটো
মানি নাই হৈ গৈছে না টেঙা আছে তোমাৰ আগতে কিয় কৰা নাই খাইছি বুঢ়া খাইছি আমো আছে আমাৰ আনিব লাগিব আমি টেঙাটো মজা আছে কাটিং কৰি দিয়া কাটিং কৰি দিয়া এইটো টেন আউট অফ নাইন তোমাৰ এনেই দিলো নেকি সম্বৰণা সম্বৰণা এনেই দিলো আমাৰ এতিয়া শেষত এই কণী আছে দুটা লাষ্ট কণী দুটা আছে লাষ্ট কণী আমি এইগুলা সব শেষ করে দাও না ফার্ম আমি পাঁচ ছাগা করে দাও এই কণী এইটো আ ভিডিও গুলা চাই থাকবি মরম দিবি আমাকে অলমান হয় না নাকি কণী কিটা খাই দাও পিঁয়াজ পিঁয়াজ গোটা গোটা পিঁয়াজ ভরে দিয়ে পাঁচ এখন সকলকে যদি ভিডিওটো ভাল পালে লাইক শেয়ার এন্ড সাবস্ক্রাইব করবলে নাপাহরিব চ্যানেলটো পিঁয়াজ খাব লাগে বেশ সাফা খতম বাই বাই টাটা গুড বাই গয়া।